শালীনতা খানি কৰি পেলাই যিখিনি কমেণ্ট দিছে এক অদ্ভুত ধৰণৰ এটা মন্তব্য কৰিছে আপোনালোকে যদি মন্তব্যটো ভালকৈ চাইছে তেনেধৰণৰ মন্তব্য কৰাটো জেনেৰেলাইজ কৰাটো খুব ডাঙৰ কাম কৰিছে তেওঁ আৰু তেনেকৈ মহিলাৰ বিৰুদ্ধে বাইদেউ কোৱাৰ দৰে যে তেওঁতো এইটো কথা কোৱা নাই কোন স্থানৰ মহিলা সকলো বিজেপি কাৰ্যকৰ্তাক তেওঁ মানহানি কৰি পেলাই এই কথাখিনি কৈছে আৰু ইয়াত সকলো বিজেপি কাৰ্যকৰ্তা সোমাই পৰিছে এই কথাষাৰত আৰু তেওঁলোকে আৰু কংগ্ৰেছে এইটো মন্তব্য কৰাটো আটাইতকৈ আচৰিত কথা কাৰণ কিয় ধাৰাবাহিকভাৱে তেওঁলোকে যিটো কাম কৰি আছে আগতে অংকিতা দত্তৰ ক্ষেত্ৰতে আপোনালোকে দেখিছে যে অংকিতা তাৰমানে কি তেওঁলোকৰ অভ্যন্তৰীণ কি চলি থাকে কোনেও মাত মাতিব নোৱাৰে তাত যদি কোনোবাই মাত মাতে যোন পীড়িত মহিলা তাত সোমাই আছে হয়তো কংগ্ৰেছত কাৰ্যকৰ্তা হিচাপে তেওঁলোকে নিজৰ ছাৰ্ভিচ আগবঢ়াই আছে তেওঁলোকে তাতে কিমান পীড়িত হৈ আছে আমি নাজানো কাৰণ পীড়িত হ'লেই দেখা গৈছে যে যোন পীড়িত হৈছিলে তেওঁ মাত মাতাৰ সময়ত তেওঁক বহিষ্কাৰ কৰা হ'ল দলৰ পৰা গতিকে সেইটো এটা ঘটনা আজি দুদিন আগতে হৈ গৈছে তাৰপিছত 24 তাৰিখে তেওঁ যিটো মন্তব্য কৰিছে ধাৰাবাহিকভাৱে তেওঁলোকে যেনেকৈ মহিলাক অশালীন মন্তব্য কৰি গৈ আছে মহিলাৰ লগত অশালীন ব্যৱহাৰ কৰি গৈ আছে সেই আমাৰ কাৰণে কেতিয়াও গ্ৰহণযোগ্য নহয় সেইকাৰণে আমি আজি এই এজাহাৰখন দিছোঁ আমি সকলো মহিলা শক্তি আগবাঢ়ি ওলাই আহিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।